शहर समानक राज्य गाँवे गाँवे एतिया कोविडर सन्त्रा सुपार स्प्रेडर रूप दुखनक राज्य गाँव समूह एतिया द्रुतगत बृद्धि पासे कोविडर गण संक्रमण माजुलीर निकिनीखुआ नाम गाँव एकगे चल्लिस व्यक्ति आक्रांत कोविड 19 निकिनीखुआ गाँव तीन बसिया एजी कणमानी देह प्रथम पा गल कोविड 19 पजिटिव और यार पाशते गाँव 135 लोकर कोविड परीक्षा करार पास 40 लोकर देह धरा पड़ कोविड 19 विशेषक गाँव गुसरी गा कईबागो ढुलिया और नाचनी आक्रांत कोविड 19 कन्टेनमेंट जोन रूपे घोषणा कर माजुलीर निकिनीखुआ गाँव बंध हो गाँव सको दुकान पोहार निकिनीखुआ गाँवर लगते काहरिया गाँव समूह कोविडर परीक्षा अब्याहत रखी से स्वास्थ्य विभागे আমি 135 জন করিলো তাত 40 জন পজিটিভ আহিছে আমি আহিছিল মাত্র এটা কেসৰ কাৰণে এঘৰ মানুহ কন্টেইনমেণ্ট হৈ আছিল জোন আছিল তেওঁলোক টেষ্ট কৰিবলে আহিছিল কিন্তু ধাৰাবাহিক ভাগে ওলাই থাকিলে এগৰাকী কোন মানে যাৰ ট্ৰেভেল হিষ্ট্ৰিয়ে নাই তেনে কোৰ পৰা আহিলে কোভিড সেইটোৱে নাজানে আচল কোভিড কি বস্তু সেই কোন মানুহজনীও নাজানে কিন্তু তেনেকুৱা ধৰণে আচলতে আজিৰ তাৰিখত এই গাঁওখনত গণ সংক্ৰমণ হৈছে যিটো মাৰাত্মক বুলি ক'ব লাগিব ইপিনে চিপাঝাৰৰ হাজৰিকা পাৰাৰ দুখনকৈ বিয়া হৈ পৰিছে ছুপাৰ স্প্ৰেডাৰ চিপাঝাৰ পাৰাৰ বৰুৱা সুবাত অনুষ্ঠিত হোৱা দুখনকৈ বিয়াৰ পাছতে অঞ্চলটোৰ 36 ব্যক্তিৰ দেহত পোৱা গৈছে কোভিড 19 পজিটিভ যোৱা 16 আৰু 18 এপ্ৰিলত অনুষ্ঠিত হৈছিল দুইখন বিয়া আৰু বিবাহৰ পাছতে দৰা কইনা মেকআপ আৰ্টিষ্টসহ 36 ব্যক্তি হৈছে কোভিড পজিটিভ ইতিমধ্যে হাজৰিকা পাৰাৰ বৰুৱা সুবাক কণ্টেইনমেণ্ট জোন ৰূপে ঘোষণা কৰিছে প্ৰশাসনে মূল পথটো বন্ধ কৰি চুবুৰীটোৰ লোকসকলৰ ওলোৱা সোমোৱা নিষিদ্ধ কৰা হৈছে আৰু ইয়াৰ সমান্তৰালকৈ গাঁওখনৰ আন আন লোকৰো কোভিড টেষ্টিং অব্যাহত ৰাখিছে স্বাস্থ্য বিভাগে আমাৰ হেৰি ওলাইছে এফালে এডিনোলৰ 17টা আৰু এডিনোলৰ 19টা টোটেল 36টা আমাৰ কোভিড ৰোগী আমি পজিটিভ হোৱা বুলি আমি ধাৰণা কৰিছোঁ আৰু আমাৰ 16 এপ্ৰিল আৰু 18 এপ্ৰিল দুখন বিয়া আছিলে আৰু বিয়াৰ সেই দুখনৰ পৰা আমি সংক্ৰমণ হোৱা বুলি আমি ধাৰণা কৰিছোঁ বিবাহ আৰু অনুষ্ঠান যিবিলাক আছিলে আমি তেওঁলোকক সতৰ্ক কৰি দিছোঁ যাতে কোনো অনুষ্ঠান নীতি নিয়মৰ বাহিৰত যাতে তেওঁলোকে কোনো কাৰণ নকৰে মাজুলীৰ পৰা কেমেৰা পাৰ্চন বিতুৰ সৈতে ৰঞ্জন বৰা আৰু চিপাঝাৰৰ পৰা ৰঞ্জিত কুমাৰ নাথ নিউজ লাইভ